이만 오늘의 기보 묵고 대 해산마리 돌리래 피해산이다 바보 Morning and welcome back to African Baluk. নিশ্চয় আপোনালোকে থাম্বনেল চাই গমে পাইছে আজি কি ভিডিও হ'ব। বাকী আমি উলাইছো আৰু জালুকবাৰী পাৰ হৈছো আৰু এখন বেলিগুৰ গাড়ী লৈছো গাইছ। আমাৰ খান নানলুই দে কাৰণ পিকে সিকে এটি জি লেতৰা হৈছে। আমাৰ গাড়ী আনিব পৰা হৈ থকা নাই। আৰু গাইছ ইটা আমি ছয়গাঁও পামে আৰু বেছি দূৰ নাই আৰু প্ৰায় প্ৰায় 40 কিলোমিটাৰ মান আছে। দেখা ৰাতি পা। হেল্ল' কি? আই হাম কাছলুম দেছ ৰঞ্জিত দত্ত ছেলিন। চাও ৰঞ্জিত ছেলিন। আ ৰঞ্জিত দত্ত মই বেলিগুৰ কথা কবা নাযাও কিন্তু এই গৰমত যে আমি লত্তু মাৰি ওলাইছো ন একচুয়ালি আমি বহুত বহুত আগৰ পৰা কৈছিলো ছয়গাঁও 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 কিন্তু মেইন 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 কথা আমাৰ যিকেইটা হাজুৰ ৰঙা আমি সদায় লগ পাই আহো ছয়গাঁও কোনো আহা নহয় আজি ছয়গাঁও আহিলো আগলৈ মিলিও গেল এখন পেছতো যাওঁ আমি কথা পাতিম চবৰে এনজয় কৰিম ধেমালি কৰিম ফূৰ্তি কৰিম আমাৰ লগত গেছি আমাৰ চম্পক আৰু আমাৰ যিশুদা ভালে আছ ঠিক আছে চলোতে গাইছ মানে কি জানে না মোৰ অলপ ভয় লাগে দিনত ডিপাৰ্ট মানে ওলাই আহিবৰ কাৰণে কাৰণ কে জানে না ইমান অনুৰাগী থাকিব মোক গোটেই হেঁচা মাৰি ধৰিলে দেখিছে গাই চাউণ্ড দেখিছে হা এই চাউণ্ডবোৰ চলি তাৰ আৰু সেইটা যিছু মই মানে প্ৰথম বাজেটে কলেজত যাওঁ 2013 তাক মই মাতিছিলোঁ তুমি মাৰ নাম যিছু নেকি হা কৈছে অঁ সেই 23 চনত 10 বছৰৰ পিছে আৰু নাই সদায় যায় জকি তাক ওলাই আহে গাইছ হা এই মাত্ৰ 2 কিলোমিটাৰ আছে আৰু আমাৰ নিপু উঠছে মোক মই এতিয়া কি কৰিম মানে মানে মই কি কৰিম নাই নাই ঠিকে আছে মানে কালি পাতো খোঁজা নাই পঢ়িব খোঁজা নাই এতিয়া হচ্ছে মই কি কৰিম আহো বেলেগে তই এটা কাম কৰিবি তই চাৰ্টটো খুলি দিবি পেণ্টটো খুলি দিবি মানে না আহিব নেক্সট
তোমার ঘর কত মূল ঘর কমা হইছে মন না কত মন মুখ না বলে হাগার গুছি হাগার গুছি বলি কইছো মানে কমাল গুছিছে হাগার গুছিছে এটা আমি পড়ো এটা বল লোক তো শিশু তো আছে শিশু কি তোমার আখানে পড়া কি হইছে মা এটা বইছে রাইট মানে মই আপু আপনা হওয়া ধরে দেখো আমি দু কসম বিশ্বাস করো আকু নাজমু বইবে আকু নাজমু বইবে পরীক্ষা দিয়ার আগে জি গাছা দুইটা ফুটা হয়ে গেছে ওটা লোক তা গুদাম হইব কমাল নো তো ইমাম ইমাম করে তো গুদাম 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 হইব بهذا বাউলে লৰু ইতে জালুকবাৰী পাওয়া তাৰ আগত অলপমান ৰখছো কাৰণ এ পিত মৰি গৈছে ফকতে কি খাব তই আৰু সিয়া সাল দিয়া আ আৰু তই গতে আপি কি প্ৰহং গাম থাকা তো আ তো কা আপক কৈছে ম আপক ন ম সবকে উপয় কৈ ন ন আপি কোহং গাম লাগি আবি আপক কোহং গাম আবি গতে কৰি কি ভাল পাও মোক লাগে কি আপি আৰু কোহং গাম তো ঠিকে আছে এতে আমি কি হামিতা ভাত খাম আৰু কাৰণ ইতে বেলেগ বস্তু খাব নৰে নলি গেছি উৎপ আ দেখা গাইছ ভাত খালি হদা এনকে ৰোড সাইড ভাত খাব লাগে এটা মস্ত পায় মস্ত মস্তি লাগে কেনে এই বালা ফুসকা খাই আতি কি হে ফুসকা ফুসকা আলো লাস্ট টাইম না দালি খিনি আছে আজি খিনি আছে চিকেন আছে না আ বহুত আছে বড় দে না লাগাই কে দে আমার আই গেল ভাত এটো অল সবজি এখন ভাজা আর দালি আর মাংস লম দকছুন এখন কি এর দা সাথে নি সাথে নি দক মুক দ মুকতে তোরে তো লাইজ নাই তথাপিও লাইজ নাই মানুহ কৈছে দাদা জোল নাই এটা মাংস পাই পেলাও দাদা মাংসই নাই কৈছে আপুনি যেখানে খাব ৰাতি সেইখানে দেখ দেখে খালো একদম ধুনীয়া কথা কৈছে 100 টকাত মাংস ভাত কি মজা লাগছে চুম্মা আপোনাৰ কেইটা বাইলে সোমাব এখন মা বিচিত্ৰ হোটেল শুনতে গ'ল সব চলি যায় খাই দিব এই গাইজ খোৱাই জীৱন আমাৰ যিহেতু নিপুই কৈ কি পেলবান ফুটি ভাত্তা বহুত হল এতিয়া অলপমান চিৰিয়াছ কথা লাগি আহো কাৰণ আমাৰ লগৰ ছোৱালী এটা মানে গুৱাহাটী জি এম চি এইচত আজি 7 দিন মানে ধৰি ভৰ্তি হৈ আছে তো তাৰ একবাৰ খবৰ লৈ যাওঁ যোৱাকালিও একবাৰ খবৰ ল'ব আছিলো যোৱাকালি বহুত দেৰিকে আহিছিলো ৰাতিকে একবাৰ খবৰ লৈ যাওঁ ৰব তাক এতিয়া চিটিৰ ভিতৰত সোমোৱাটো দেখা অলপ টানে হয় নেকি আই ঘূৰি দিলো কেনে ঘূৰি দিছা নেকি হাৱে দি যাম নেকি বঢ়িয়া বঢ়িয়া আরে চম্পক আরে কুঞ্জা বিহারী আরে কেনে মজা
আজি কেনে লাগিল আহি কিনে বৰিয়া বৰিয়া যা তো চলো ভালকে চলো আৰু আপোনালোক তো গাইছ গমেই পাইছি আমাৰ লগত সম্পৰ্ক আৰু জিসু আছে বাকি জিসুৰ এটা কথা কও মানে তাতে আমাৰ লগে লগে দুটামান আপি যাইপি যাইপি আছে আই কৈছ জিসু সুধা এটা সেলফি লও পৰিম নেকি জিসু কো মুৰকে সেলফি লৈ ওরে ওয়া ফি বগৰ উঠাই অনুৰাগে কামে বহি আছে জগতাতি বুঝাই মই আপোনাক অলপ আগত কৈছিলো যি মানে আশা লাগে পঢ়া 2013 পাইলক আশাই বয়স সেম বয়স সাত দিনৰ ফেলি ফেল মই সাত দিন তাতকে ডাঙৰ এই মেনাজ দেখিছি তাৰ দে মানুহ হস্পিটাল জন্ম হলে তাতে আমি কিবা দিব লাগবো আর মরদিনে তাতে আমি কিবা দিব লাগবো তো এটা ঘর লেগে যাবো দেরি নকরো আর লজনের কারণে আপনার প্রার্থনা করবো যাতে সোনকালে সুস্থ হয়ে যায় যোৱাকালি ঘৰ আহি পালোঁ আৰু এটা কথা কওঁ মানে আমাৰ বেতালে মোক কি কৈ যায় নাই বোলে গামছা চামছা হেঁটি চকে দি এনেকৈ যা মই মনে দি ভাবিছোঁ 300 টকা যি বাকী দিবা আছোঁ এনেকৈ গেলি ডাইৰেক্ট হাত বুই দেই তো গাইজ ইণ্ডিয়া আৰু পাকিস্তানৰ খেলা আছে যেতিয়া পাকিস্তানে বেট ধৰে তেতিয়া অলপ ভিডিঅ'টো আমাৰ বেছিকৈ চাবি না কি আই তো গাইজ আজি ভ্লগটো প্ৰায় এইখিনি আছিল একদম শেষত মই আৰু একবাৰ ধন্যবাদ দিওঁ আপোনালোক সকলোকে যোনে যোনে আমাৰ ভিডিঅ' চাই বাকী বহুত বহুত ধন্যবাদ আই লাভ ইউ গাইজ বাকি আজি ভক্তি গাইছে এখানে আছে যদি ভক্ত চালো বলে ভাল পাই লাইক কমেন্ট শেয়ার করে দিব নেক্সট ভক্ত আর লগ পাইছো তাহলে বাই বাই ধন্যবাদ জয় অসম গাইছ বাই বাই